কুৱেশ্যন নম্বৰ ওৱান হু ইজ দ্য এক্স অফিচিয়েল চেয়াৰমেন অৱ ৰাজ্যসভা ৰাজ্যসভাৰ প্ৰধান অধ্যক্ষ কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ উপ ৰাষ্ট্ৰপতি ৰাজ্যসভাৰ প্ৰধান অধ্যক্ষ কুৱেশ্যন নম্বৰ টু হু ইজ নৌন এজ দ্য ফাদাৰ অৱ লোকসভা কাক লোকসভাৰ জনক বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ জি ভি মাভলাংকাৰ কুৱেশ্যন নম্বৰ থ্ৰী হোৱাট ইজ দ্য মিনিমাম এজ টু কনটেষ্ট ইন দ্য ইলেকশ্যন অৱ দ্য লোকসভা লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাৰ বাবে ন্যূনতম বয়স কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন চি টুৱেণ্টি ফাইভ ইয়েৰ্ছ কুৱেশ্যন নম্বৰ ফ'ৰ হাউ মেনী চেচনছ অৱ দ্য লোকসভা টেক প্লেচ ইন এ ইয়েৰ এবছৰত লোকসভাৰ কেইখন অধিৱেশন অনুষ্ঠিত হয় শুদ্ধ অপশ্যন হ'ব অপশ্বন বি থ্ৰী এবছৰত লোকসভাৰ তিনিখন অধিৱেশন অনুষ্ঠিত হয় বাজেট অধিৱেশন বৰ্ষাকালীন অধিৱেশন আৰু শীতকালীন অধিৱেশন কুৱেশ্যন নম্বৰ ফাইভ হু ডিচাইডছ ৱেডাৰ এ বিল ইজ এ মানি বিল অৰ্ণ এখন বিধেয়ক অৰ্থ বিধেয়ক হয়নে নহয় কোনে সিদ্ধান্ত লয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি স্পীকাৰ অফ লোকসভা লোকসভাৰ অধ্যক্ষই কুৱেশ্যন নম্বৰ ছিক্স হু আজ দ্য ফাৰ্ষ্ট স্পীকাৰ অৱ দ্য লোকসভা লোকসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এই জি ভি মভলংকাৰ আৰু দ্বিতীয় আছিল এম এ আয়েংগাৰ কুৱেশ্যন নম্বৰ ছেভেন হোৱাট ইজ দ্য টাৰ্ম অফ মেম্বাৰ্চ ইন ৰাজ্যসভা ৰাজ্যসভাৰ সদস্যৰ কাৰ্যকাল কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ছিক্স ইয়াৰ্চ্যসভাৰ এজন সদস্যৰ কাৰ্যকাল ছবছৰ প্ৰত্যেক ছবছৰৰ পিছত সদনৰ তিনিভাগৰ এভাগ সদস্যৰ ম্যাদ শেষ হয় আৰু এইধৰণে খালী হোৱা আসনসমূহ পূৰণ কৰাৰ বাবে নিৰ্বাচন অনুষ্ঠিত হয় যিহেতু এবাৰত তিনিভাগৰ এভাগ সদস্যৰহে ম্যাদ শেষ হয় সেইবাবে ৰাজ্যসভা কেতিয়াও ভংগ নহয় কুৱেশ্যন নম্বৰ এইট হোৱাট ইজ দ্য মে্সিমাম ষ্ট্ৰেংথ অফ ৰাজ্যসভা ৰাজ্যসভাৰ আসনৰ সৰ্বোচ্চ ক্ষমতা কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি টু ফিফটি ভাৰতীয় সংবিধানৰ অনুচ্ছেদ এইটি অনুসৰি মুঠ অনুমোদিত ক্ষমতা হৈছে দুশ পঞ্চাছজন ইয়াৰে দুশ আঠত্ৰিছজন নিৰ্বাচিত আৰু বাৰজন মনোনীত সদস্য ৰাজ্যসভাৰ বৰ্তমানৰ আসন ক্ষমতা হৈছে দুশ পঞ্চল্লিছ কুৱেশ্যন নম্বৰ নাইন হু ৱাজ দ্য ফাৰ্ষ্ট চেয়াৰমেন অৱ ৰাজ্যসভা ৰাজ্যসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ডক্তৰ এছ ৰাধাকৃষ্ণন কুৱেশ্যন নম্বৰ টেন লোকসভা ইজ ন'ন এজ লোকসভা কি বুলি জনা যায় শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি হাউচ অৱ দ্য পিপুল কুৱেশ্যন নম্বৰ ইলেভেন হু আজ দ্য ফাৰ্ষ্ট ফিমেল স্পীকাৰ অৱ দ্য লোকসভা লোকসভাৰ প্ৰথম অধ্যক্ষা কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি মীৰা কুমাৰ কুৱেশ্যন নম্বৰ টুৱেল্ভ হাউ মেনী মেম্বাৰ্চ আৰ দোৰ ইন দ্য লোকসভা এট প্ৰেজেণ্ট বৰ্তমান লোকসভাৰ সদস্য সংখ্যা কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ফাইভ ফৰ্টি ফাইভ ভাৰতীয় সংবিধান অনুসৰি লোকসভাত সৰ্বাধিক পাঁচশ বাৱন্নজন সদস্য থাকিব পাৰে ইয়াৰে পাঁচশ ত্ৰিছজনক ভাৰতৰ ৰাজ্যবোৰৰ ভোটাৰে আৰু বিছজনক কেন্দ্ৰীয় শাসিত প্ৰদেশৰ ভোটাৰে নিৰ্বাচিত কৰে বাকী দুজন এংলো ইণ্ডিয়ান সদস্যক ভাৰতৰ ৰাষ্ট্ৰপতিয়ে মনোনীত কৰে কুৱেশ্যন নম্বৰ থাৰ্টিন হোৱাট ইজ দ্য নেইম অৱ দ্য আপাৰ হাউচ অৱ দ্য ইণ্ডিয়ান পাৰ্লিয়ামেণ্ট ভাৰতীয় সংসদৰ উচ্চ সদনৰ নাম কি শুদ্ধ অপশ্যন হ'ব অপশ্যন বি ৰাজ্যসভা ৰাজ্যসভাক কাউঞ্চিল অফ ষ্টেটছ বুলিও কোৱা হয় কুৱেশ্যন নম্বৰ ফ'ৰটিন হুইচ অফ দ্য ফলয়িংছ আৰ নট ছেচনছ অৱ দ্য লোকসভা নিম্নলিখিত কোনটো লোকসভাৰ অধিৱেশন নহয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ছামাৰ চেচন গ্ৰীষ্মকালীন অধিৱেশন লোকসভাৰ অধিৱেশন নহয় কুৱেশ্যন নম্বৰ ফিফটিন দ্য ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যন অৱ লোকসভা ৱাজ হেল্ড ইন হুইচেয়াৰ লোকসভাৰ প্ৰথম সাধাৰণ নিৰ্বাচন কোন চনত অনুষ্ঠিত হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন এ নাইনটিন ফিফটি টু ঊনৈছশ বাৱন্ন চনত অনুষ্ঠিত হৈছিল কুৱেশ্যন নম্বৰ ছিক্সটিন হুইচ ইণ্ডিয়ান ষ্টেট হেজ হায়েষ্ট নম্বৰ অৱ মেম্বাৰ্চ ইন দ্য লোকসভা লোকসভাত কোনখন ভাৰতীয় ৰাজ্যৰ সৰ্বাধিক সদস্য আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি উত্তৰ প্ৰদেশ কুৱেশ্যন নম্বৰ ছেভেণ্টিন হু ইজ দ্য কাৰেণ্ট স্পীকাৰ অফ লোকসভা লোকসভাৰ বৰ্তমান অধ্যক্ষ কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ওম বিৰলা কুৱেশ্যন নম্বৰ এইটিন হু ইজ দ্য কাৰেণ্ট স্পীকাৰ অফ ৰাজ্যসভা ৰাজ্যসভাৰ বৰ্তমান অধ্যক্ষ কোন শুদ্ধ অপশ্যন হ'ব অপশ্যন এ জগদীপ ধনকাৰ কুৱেশ্যন নম্বৰ নাইনটিন হাউ মেনী মেম্বাৰছ আৰ ইলেক্টেড ফ্ৰম আছাম টু ৰাজ্যসভা অসমৰ পৰা ৰাজ্যসভালৈ কিমানজন সদস্য নিৰ্বাচিত হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ ছেভেন অসমৰ পৰা সাতজন সদস্য নিৰ্বাচিত হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি হু ৱাজ দ্য অনলি স্পীকাৰ অৱ লোকসভা ফ্ৰম নৰ্থ ইষ্ট ইণ্ডিয়া উত্তৰ পূব ভাৰতৰ একমাত্ৰ লোকসভাৰ অধ্যক্ষ কোন আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি পি এ চাংমা